লাভ কৰে আনক ব্রেকিং নিউজ জ্যোতিদত্ত আঠৰা নাই কংগ্ৰেছৰ তালিকা প্ৰস্তুত উত্তপ্ত কংগ্ৰেছৰ স্ক্ৰিনিং কমিটিৰ বৈঠক সারিতা দিন ধৰি অব্যাহত আছে কংগ্ৰেছৰ স্ক্ৰিনিং কমিটিৰ বৈঠক পাৰ্টি বাছনিক লৈ অসন্তুষ্ট কংগ্ৰেছৰ কেবা গৰাকীও জ্যেষ্ঠ নেতা অসন্তুষ্ট হৰত বৰগুটকী সুস্মিতা দেৱ কমলক্ষ দেৱ পুৰকাষ্ট পুনৰ কৈছো জ্যোতিদত্ত আঠৰা নাই কংগ্ৰেছৰ তালিকা প্ৰস্তুত উত্তপ্ত কংগ্ৰেছৰ স্ক্ৰিনিং কমিটিৰ বৈঠক সারিতা দিন ধৰি অব্যাহত কংগ্ৰেছৰ স্ক্ৰিনিং কমিটিৰ বৈঠক পাৰ্টি বাছনিক লৈ অসন্তুষ্ট কংগ্ৰেছৰ কেবা গৰাকীও জ্যেষ্ঠ নেতা ইতিমধ্যে শরৎ বরকটকী অসন্তুষ্ট হয়ে পড়েছে সুস্মিতা দেব অসন্তুষ্ট কমলাক্ষ দেব পুরকাষ্ট অসন্তুষ্ট আর যার বাবে এটা এখনের পাশে কীর্তমন কয় হয় বৈঠক অনুষ্ঠিত হয়ে আছে আমি পুনৰ কৈছো ইখনৰ পিছত সিখনকৈ বৈঠক স্ক্ৰিনিং কমিটিৰ বৈঠক তাৰ মাজত কিন্তু জটিলতা সৃষ্টিহে হৈছে আঠৰা নাই আমি পুনৰ কৈছো কংগ্ৰেছৰ তালিকা প্ৰস্তুতৰ ক্ষেত্ৰত কাৰণ আজি সন্ধিয়াৰ ভাগলৈ চূড়ান্ত তালিকা ওলোৱাৰ কথা গতিকে কিন্তু এই মুহূৰ্তত উত্তপ্ত হৈ পৰিছে কংগ্ৰেছৰ স্ক্ৰিনিং কমিটিৰ বৈঠক আৰু চাৰিটা দিন ধৰি কংগ্ৰেছৰ স্ক্ৰিনিং কমিটিৰ বৈঠক অনুষ্ঠিত হৈ আছে ইখনৰ পিছত সিখন হোটেল সলনি কৰিছে বৈঠক অনুষ্ঠিত হৈছে কিন্তু এই মুহূৰ্তটো তেওঁলোকে চূড়ান্ত পৰ্যায়লৈ আহিব পৰা নাই বা এখন তালিকা প্ৰস্তুত কৰিব পৰা নাই কাৰণ তাৰ মাজতে দুই এটা খবৰো ইতিমধ্যে আমি জনাই গৈছোঁ যে তাৰ মাজত জ্যেষ্ঠ কংগ্ৰেছী অসন্তুষ্ট হৈ পৰিছে নাৰাজ হৈ পৰিছে তাৰ ভিতৰত আছে শৰৎ বৰকটকী তাৰ ভিতৰত আছে সুস্মিতা দেৱ কমলক্ষ দেৱ পুৰকাষ্ট আছে গতিকে এইসমূহ কিছু পৰিমাণে তাত দেখিবলৈ পোৱা গৈছে সমস্যা একে দীঘলীয়া হৈ পৰিছে বলেন ভট্টাচাৰ্য আমাৰ সৈতে আছে বলেনে সকলো আপডেট আমাক দিব পাৰিব বলেন চাওক আজি শেষবাৰৰ বাবে কংগ্ৰেছে পৰ্যালোচনা কৰিছিলে তেখেতসকলৰ তালিকা আৰু সেই তালিকা অনুসৰি কিছু সময় পিছতেই আচলতে ইয়াৰ পৰা ভিডিঅ' কনফাৰেন্সযোগে তেখেতসকলে কেন্দ্ৰীয় নেতৃত্বৰ সৈতে নিৰ্বাচনী কমিটিৰ সৈতে তেখেতসকলে আলোচনাত বহিলে হয় আৰু তাৰ পিছতেই প্ৰায় এক প্ৰকাৰ নিশাৰ ভাগলৈ কংগ্ৰেছৰ তালিকাখন প্ৰস্তুত হৈ শেষ মোহৰ মাৰিলে হয় অৰ্থাৎ ৰাইজৰ প্ৰকাশ হ'লে হয় কিন্তু দেখিব পোৱা গৈছে যে এই শেষ মুহূৰ্তত কংগ্ৰেছৰ আভ্যন্তৰীণ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে এক সংঘাত মতানৈক্য সৃষ্টি হৈছে আৰু খুব উজাৰিছে এই মুহূৰ্তত হোটেল তাজত য'ত আচলতে স্ক্ৰিনিং কমিটি তথা নিৰ্বাচনী কমিটিৰ যিখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈ আছে সেই বৈঠকতে শেষ তালিকাখন যিখন প্ৰস্তুত কৰিছিলে সেই তালিকাখনৰ মাজতে তেখেতসকলৰ দলৰে কেন্দ্ৰীয় তথা শীৰ্ষ নেতৃত্বই এই মুহূৰ্তত দেখিব পৰ্যালোচনা কৰিছিলে কোন কোন সমষ্টিসমূহৰ ক্ষেত্ৰত তেখেতসকলে বিবেচনাধীন হ'ব বিশেষকৈ দেখিবলৈ পোৱা গৈছিল যে বৰাকৰ ক্ষেত্ৰত দেখিব পোৱা গৈছিলে যে বৰাকৰ ক্ষেত্ৰত তেখেতসকলে কংগ্ৰেছে পূৰ্বৰ যিকেইখন আসন সেই আসনৰ ক্ষেত্ৰত এউডেফৰ লগত অধিক বুজাপৰা কৰিছে আৰু যাৰ কাৰণে অধিক অসন্তুষ্ট হৈ পৰিছে সুস্মিতা দেৱ আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে যে কিছু সময় পূৰ্বে সুস্মিতা দেৱে ইয়াত হোটেল তাজত উপস্থিত হোৱাৰ পিছতে তেখেতে ক্ষোভিত হৈ পৰিছিলে আৰু এই যে কংগ্ৰেছে শেহতীয়াকৈ তালে প্ৰকাশ কৰা যিখন তালিকা বা যিখন তালিকা প্ৰকাশ কৰিবলৈ গৈ আছে যে শেষ মোহৰ মাৰিবলৈ গৈ আছে সেই তালিকাখনত এউডেফৰ পাৰ্টীক এৰি দিয়া হৈছে অৰ্থাৎ বৰাকৰ অধিকসংখ্যক আসন এউডেফলৈ দিয়া হৈছে সেই ক্ষেত্ৰত বিশেষকৈ দেখিব পোৱা গৈছে নাৰাজ হৈ পৰিছে সুস্মিতা দেৱ ঠিক একেদৰে দেখিব পোৱা গৈছে যে শৰৎ বৰকটকী উল্লেখ কৰিছে জ্যেষ্ঠ কংগ্ৰেছী তেখেতে কৈছে যে যোগ্যজনক কংগ্ৰেছে যিধৰণৰ সন্মান দিব বা যোগ্যজনক যিধৰণৰ প্ৰাৰ্থিত্ব প্ৰদানৰ কথা কৈ থকা হৈছে যে সেয়া যে আচলতে কংগ্ৰেছৰ তালিকাখনত দেখিবলৈ পোৱা হোৱা নাই সেয়া স্পষ্ট প্ৰথম নিৰ্বাচনী কমিটিৰ বৈঠকত তেখেতে গ্ৰীণত নিজে উপস্থিত আছিলে পৰ্যালোচনা কৰিছিলে এই বৈঠকখনত তেখেতে গুৰুত্ব এটা কোনো ধৰণৰ সংবাদ মাধ্যমৰ হাস্য আগবঢ়োৱা নাছিলে কিন্তু আজি ৰহস্যজনকভাৱে তেখেতে হাস্য আগবঢ়াইছে অৰ্থাৎ কংগ্ৰেছৰ নিৰ্বাচনী কমিটিৰ তথা স্ক্ৰিনিং কমিটিয়ে প্ৰস্তুত কৰা এই তালিকাখনক লৈ অধিক অসন্তুষ্ট প্ৰকাশ কৰিছে কমলক্ষ দেৱ পুৰকাষ্টে সেই কথাত খুব উচ্চাৰিছে যে তালিকাখন যিধৰণৰ হ'ব লাগিছিলে সেয়া হোৱা নাই অৰ্থাৎ ক'ব পাৰি যে এউডিএফ আৰু কংগ্ৰেছৰ যিধৰণৰ বুজাপৰাৰ ক্ষেত্ৰত এই মুহূৰ্তত মতানৈক্য আছে কংগ্ৰেছৰ ভিতৰচোৱাত ঠিক একেদৰে দেখিব পোৱা গৈছে যে যিখন প্ৰাৰ্থী তালিকা কংগ্ৰেছৰ পৰা প্ৰায় 82জনীয়া প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে প্ৰস্তুত কৰা হৈছে সেই তালিকাক লৈ অসন্তুষ্ট হৈছে অৰ্থাৎ যোগ্যজনক তেখেতসকলে প্ৰাৰ্থিত্ব দিব পৰা নাই বুলি তেখেতসকলে অসম এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰা হৈছে এনে বহু বিভ্ৰান্তিকৰ তথ্য এই মুহূৰ্তত কংগ্ৰেছৰ ভিতৰত চলাইছে অৰ্থাৎ যি সময়ত কোৱা হৈছিলে যে আজি কেন্দ্ৰীয় কমিটিৰ সৈতে বৈঠক অনুষ্ঠিত সম্পন্ন হোৱাৰ পিছতে তেখেতসকলে আনুষ্ঠানিকভাৱে সেই তালিকা প্ৰকাশ কৰিব সেই তালিকা প্ৰকাশত যেন প্ৰাক মুহূৰ্তত এই মুহূৰ্তত অধিক জটিলতা তথা দেখিব পোৱা গৈছে সমস্যাৰ সন্মুখীন হোৱা দেখিব পোৱা গৈছে যি সমস্যাসমূহ ক্ষেত্ৰত যদি ভিডিঅ' কনফাৰেন্সিঙৰ পূৰ্বে যদি এই সমস্যাসমূহ সমাধান নহয় তেতিয়াহ'লে নিশ্চিতভাৱে ইয়াৰ পৰা যে পুনৰ দিল্লীলৈকে ইয়াৰ দল ৰাওনা হ'ব লাগিব সেয়াও কিন্তু এক প্ৰকাৰ নিশ্চিত
নিশ্চয় বলেন ধন্যবাদ জানাইছো আর বেমেজ আলি পুনৰ কংগ্ৰেছৰ মাজত সৃষ্টি হৈছে আৰু ঠিকে বলেনে কোৱাৰ দৰে যে যদিহে এই যে জটিলতা কিয়া নাটৰে যদিহে যিসমূহ জ্যেষ্ঠ কংগ্ৰেছীয়ে খুব প্ৰকাশ কৰিছে সেই খুবসমূহ নিৰাময় নহয় বা এটা সমাধানৰ পথলৈ নাযায় তেতিয়াহলে কিন্তু পুনৰ দিল্লীলৈ উৰা মাৰিব লাগিব যত নেকি পাৰ্টী তালিকা অসমতে প্ৰস্তুত হোৱাৰ কথা আছিল কিন্তু এই মুহূৰ্তত যিটো নতুন খবৰ আহি পৰিছে আমি কৈছোঁ যে এইখনৰ পিছত দুখন হোটেল সলনি কৰি স্ক্ৰীনিং কমিটিৰ বৈঠক চলি আছে তাৰ মাজত আজিৰ দিনটো যিহেতু চূড়ান্ত তালিকা সন্ধিয়াৰ ভাগলৈ অহাৰ কথা কিন্তু এই মুহূৰ্তত কিছু অসন্তুষ্টি জ্যেষ্ঠ কংগ্ৰেছীৰ মাজত দেখিবলৈ পোৱা গৈছে আৰু আমি পুনৰ যোগ জনাইছোঁ যে কংগ্ৰেছৰ ভিতৰ চৰাত বা তালিকা প্ৰস্তুতৰ ক্ষেত্ৰত জটিলতা আঁতৰা নাই বৰঞ্চ জটিলতাৰ আৰু অধিকহে সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে।